মই যিখন গাড়ীত আহিছোঁ সেইখন গাড়ী পথাৰেদি আছে আৰু পথলীয়াকৈ আহিছিল। সেইকাৰণে পলমৰ কাৰণে দেৰি হৈছে। আপোনালোকে মনত দুখ নকৰিব, দুখ কৰি হয়তো কলজাখন দাগি হৈ যাব পাৰে। প্ৰথমতে মই আপোনালোকৰ মাজত এটি বাৰিষা কালত কেনেকৈ ধুমুহা আহে তাৰে এটা সুৰ দিছোঁ। ধন্যবাদ। এতিয়া কৈছোঁ পুৰণা প্ৰেমিকে কেনেকৈ গীত গাইছিল, তাৰ সুৰ এটা দিছোঁ। এই ফুল দুমালিক নহ'লে ফুল এটা মালিক দুটা, এই গীত কেনেকৈ গাইছিল সেইটো আপোনালোকক শুনাইছোঁ। এই ঘুমতি অহা নাই ভেবলৰ বাপ, ভেবলৰ বাপ, কিনকিনা বৰষুণৰ জাপিত নানা, জাপিত নানা, বাৰীতে আছে মোৰ হালদানৰ পুঁজি, হালদানৰ পুঁজি, কিবা যদি লগত আনছে তাতে ধবাহ গুজি, তাতে ধবাহ গুজি, ঘুমতি অহা নাই ভেবলৰ বাপ, ভেবলৰ বাপ, বাৰীতে আছে মোৰ চানা কচুৰ পাত, চানা কচুৰ পাত, তাৰে এটা চিঙি আনি ঠাইনাক মান থাক, নাথাক থাক থাক, ঘৰতে আছে মোৰ হাঁহৰে বাহা, হাঁহৰে বাহা, হচমচ নকৰিবা লাহে লাহে আহা, লাহে লাহে আহা। ধন্যবাদ। এইবাৰ কৈছোঁ আয়তীসকলে, মই যেতিয়া নগৰত গৈছিলোঁ আয়তীসকলে কেনেকৈ বিয়াৰ গীত গৈছিল সেইটো শুনাই দিছোঁ। চোতালৰ আগতে গধূলি গোপাল, বাইদেউ ভাবে মোৰ ঢুকনেহান কপাল, কান্দি বাইদেউ নকৰিবি দুখ, গাঁৱত বিয়া দিছে কিমান যে সুখ, আনিব লাগিব দূৰণিৰ পানী, ল'বই যে লাগিব উৰণি টানি, খাব যে লাগিব জকৰা ভাত, শুনিব লাগিব শাহুৱাৰ মাত, পেলাব লাগিব গোৱালিৰ গোবৰ, ভাঙিব লাগিব হাজবেণ্ডো জগৰ। ধন্যবাদ। ভাল পাওনে মোক সঁচাই ক'ব পাৰিবিনে, তোৰে বুকুখন নদী নে সাগৰ এবাৰ জুখিবলে,